Aparupa সহযোগ করিলে Amul the taste of India Indigo floor paint অকলু হহে বছৰ বছৰ চলে Future cookware Nutrila soya কাৰণ লাইফৰ ডিমান্ড হল বেছি 2-in-1 female soap সাললৈ যাছে পুষ্টি আৰু আইডিয়া মাই আইডিয়া এপ টু ডাউনলোড নাও গিভ এ মিস কল টু 5600 এটাই অনুজলে ভয় লাগিছে হা ওম কপিন্ড ফাস্ট টাই কালি মানুহবোৰে সুধিলে মোৰ পেপছে কি উত্তৰ দিব আৰু মই কি উত্তৰ দিম আচল কথাটো মোক স্পষ্টকৈ কোৱা আৰু স্পষ্টকৈ ক'বলৈ কি আছে অপৰূপাৰ লগত তোমাৰ ৰিলেশ্যন কি এই মনৰ পিছতো কি ৰিলেশ্যন এতিয়ালৈকে বুজি পোৱা নাই প্ৰেম যদি তোমালোকৰ মাজত প্ৰেমৰ সম্পৰ্কই আছিল তেতিয়াহ'লে তাই তোমাক এৰি প্ৰীতমৰ লগত বিয়া কিয় হ'ল সেইটো মোক সোধাতকৈ তাইক সোধাটোহে বেটাৰ সুধিম মই তাইকো সুধিম কিন্তু তোমাৰ পৰা মই এইটো জানিব বিচাৰিছোঁ তোমাৰ প্ৰেমে তাইক ধৰি ৰাখিব নোৱাৰিলে কিয় কাৰণ মোৰ আপোনালোকৰ দৰে টকা নাই তাৰমানে তুমি ক'ব বিচাৰিছা তাই টকাৰ কাৰণে বিয়া ডেফিনেটলি যিটো কথা আপুনিও জানে জানো তুমি টকাৰ কাৰণে যে বিয়া হৈছা সেইটো পেপছে নুবুজিলেও মই ঠিকে বুজিছোঁ ইনফেক্ট তুমি টকাৰ কাৰণে তুমি যিকোনো কামেই কৰি যাব পাৰা আদাৰৱাইজ তুমি এটা ইমান ডাঙৰ ৰিস্ক ল'ব পাৰানে মই তোমাক এবছৰ সময় দিছিলোঁ যদি এবছৰৰ ভিতৰত মোৰ তোমাৰ প্ৰতি কোনো ফিলিংছ নাজাগে তুমি এইটো ৰিলেশ্যন ব্ৰেক কৰি গুচি যাব লাগিব এইটো মোৰ কাৰণে এটা সৰু কথা হ'লেও এজনী ছোৱালীৰ কাৰণে সৰু কথা হ'ব পাৰেনে তাৰপিছতো তুমি বিয়া হ'ল আৰু যিজনী ছোৱালীয়ে নিজৰ লাইফটোক এটা গেমৰ নিচিনা খেলে তাইৰ কাৰণে আনৰ জীৱনৰ লগত খেলাটো ইমান কি ডাঙৰ কথা ন' বিগ ডিল মই কাৰো জীৱনক লৈ খেল খেলা নাই তেনেহলে সেই ল'ৰাজনে আমাৰ ঘৰৰ সন্মুখত এনেকৈ চিঞৰিবলৈ সাহস পালে কল এনেকৈ কৰিব লগাকৈ মোৰ তাৰ লগত একো ৰিলেশ্যন নাই একো নাই তাৰ তোমাৰ লগত একো নাই একো নথকাকৈ সি তোমাক লগ কৰিবলৈ আমাৰ অফিচত মিট কৰি থাকেনে একো নথকাকৈ এই মাছ ৰাতি তোমাক বিচাৰি এজন ল'ৰা আহি আমাৰ ঘৰত উৎপাত কৰিছে আমাক দুৰ্ভাগ বনাবলৈ চেষ্টা নকৰিবা পৰিবা তোমালোকৰ নিচিনা ছোৱালীৰ চৰিত্ৰ মই ভালদৰে জানো তোমালোকে নিজৰ স্বাৰ্থ পূৰণৰ কাৰণে যিকোনো কাম কৰিব আপুনি আপুনি সকলোকে একে বুলি ভাবিলে ভুল হ'ব তুমি মোক ভুল উত্তৰ শিকাইছা আৰে তোমাৰ দৰে ছোৱালী এজনীয়ে মোক ভুল উত্তৰ শিকাবলৈ সাহস ক'ত পালা সাহস কৰা নাই সঁচা কথাটোহে কৈছো কি সঁচা কথা কৈ আছা যদি তুমি ইমানে সঁচা তেনেহ'লে এনেকুৱা এটা ঘটনা ঘটিবলৈ পালে কেনেকৈ টকাৰ কাৰণে মানুহে কি কৰিব নোৱাৰে কওক আপুনি আপোনাৰ ল'ৰাৰ কাৰণে বিচাৰোঁতে তাইটো চাকৰিটোকে এৰি দিব বিচাৰিছিল অথচ সেইজনী ছোৱালীয়ে তাৰমানে তাই তোমাক সেইবিলাকো কৈছে সেইটোতো সাধাৰণ কথা তাইৰ কথাই হওক বা সিহঁতৰ ঘৰৰ কথাই হওক কোনটো নাজানো সেইটো সোধক মনত পৰিছে মনত পৰিছে কি তাৰমানে তুমি সেইটো ল'ৰা যিটো ল'ৰাই অপৰূপাক অফিচলৈ অনা নিয়া কৰিছিল দেখোন জানাই জানো তথাপিও তাইৰ মুখেৰে শুনি যাব বিচাৰিছো শুনিবা কিন্তু আজি নহয় কাৰণ তাইক মই ভদ্ৰভাৱে এইখন ঘৰৰ বোৱাৰী কৰি লৈ আহিছো গতিকে ভদ্ৰভাৱে এই সকলোবিলাক কথাৰ মই বিচাৰিম যদি মোৰ কথা শুনা লাভ কিন্তু তোমাৰ একো লাভ নাই এতিয়া কন্দা কথা কৰি একো লাভ পেপছে কি কৰে সেইটো মনে যাওক কিন্তু ইমানখিনি অপমান পোৱাৰ পিছত মই তোমাক আৰু ৰাখিব
কাইলৈকে তুমি ঘৰলৈ যাবলৈ সাজু। কিন্তু আমাৰ এগ্ৰিমেণ্ট এগ্ৰিমেণ্ট আপুনি মোক কি বুলি ভাবিছে? যে মন গ'লে আপুনি মোক বিয়া কৰাব আৰু মন গ'লে আপুনি মোক ঘৰত থৈ আহিব? মোৰ কি একো নিজস্বতা নাই? নিজস্বতা? হোৱাট ইজ নিজস্বতা? আরে যিজনী ছোৱালীয়ে এজনক এৰি থৈ আহি এবছৰৰ কাৰণে বিয়া হ'ব পাৰে তাকো টকাৰ কাৰণে, সেইজনী ছোৱালীৰ নিজস্বতা? হোৱাট আ জোক! আৰু কি গেৰেণ্টি আছে যদি তুমি কালি মোতকৈ কোনোবা বেটাৰ পাই যোৱা তুমি মোক এৰি থৈ নাযাবা বুলি? ঠিক আছে, আপুনি যদি তেনেকৈ ভাবিছে ময়ো ইয়াত জোৰ কৰি নাথাকো। কিন্তু এটা কথা, কি? মই ইয়াৰ পৰা যাম, কিন্তু কাইলৈ নহয়। আমাৰ এগ্ৰিমেণ্টৰ সময় সম্পূৰ্ণ হোৱাৰ পিছতহে মই ইয়াৰ পৰা যাম। হোৱাট? অপৰূপা! এইবোৰ কি হৈছে? আপোনালোকে যি দেখিছে মইও তাকেই দেখিছো। তাতকে তুমি একো নাজানা? নাজানো। তেনেহলে এই ল'ৰাটোৱে ইমান সাহস ক'ত পালে? কোনোবাই বলিয়ালি কৰো বুলি ভাবিলে তাত মোৰ ক'ব লগা কি আছে? বলিয়ালি? তোমাৰ পৰা সাহস নোপোৱাকৈ কোনোবাই এনেকে বলিয়ালি কৰিবলৈ সাহস কৰিব পাৰেনে? বলিয়াক বলিয়ালি কৰিবলৈ কোনোবাই সাহস দিয়াৰ প্ৰয়োজন আছে জানো? অপৰূপা, মই তোমাৰ লগত তৰ্ক কৰিব খোজা নাই। মইতো তোমাক চব সুধিছিলো, তুমি মোক ফাঁকি দিলা কিয়? নে এনেকুৱা এটা ৰিলেশ্যন আছে বুলি জনাৰ পিছত তুমি মোৰ ওচৰত তোমাৰ ইমেজ বেয়া হ'ব বুলি তুমি ভয় কৰিছিলা? মই তোমাক কিবা এটা সুধি আছো অপৰূপা, নোকোৱা কিয়? আপুনি যিমানে নিশ্চয়ৰক কিয়, মই আপোনাৰ এই প্ৰশ্নৰ উত্তৰ দিব নোৱাৰিম। কাৰণ আপুনি সঁচা কথাৰ আধাৰত মোক প্ৰশ্ন কৰা নাই। মই তোমাক বিশ্বাস কৰিছিলো অপৰূপা, কিন্তু তুমি মোক ফাঁকি দিলা। অকল ফাঁকিয়ে নহয়, তুমি মোক লাজ দিলা, লাজ। আজি এই চিঞৰ বাখৰবিলাক শুনাৰ পাছত মই বাকী মানুহবিলাক কি উত্তৰ দিম? কি বুলি ভাবিব মোক তেওঁলোকে? কিয় তুমি আমাক ইমান লাজত পেলালা কোৱা অপৰূপা? তোমাক মোৰ ঘৰখন ঘৰ কৰি তুলিবৰ কাৰণে বোৱাৰী কৰি আনিছিলো, আৰু তুমি? হ'ব ছাৰ, মোৰ কাৰণে আৰু আপোনালোকে লাজত পৰাটো মই নিবিচাৰোঁ। মই কাইলৈকে এই ঘৰ এৰি গুচি যাম। কাইলৈ নহয়। কাইলৈ নহয়, মই তোমাক থৈ আহিম এতিয়াই। অ' গড, এক মিনিট, মই তাইৰ লগত কথাটো ডিছকাছ কৰি আপোনালোকক ফোন কৰি আছো। কি ক'লে? প্লিজ ছাৰ, আপোনালোকে এনেকুৱা কাম নকৰিব, এনেকুৱা কৰিলে চব শেষ হৈ যাব ছাৰ, প্লিজ ছাৰ। প্লিজ জিত, ৰাতিও কথা দিনতো কথা, কিমান কথা পাতা তুমি, কাইলৈ ৰাতিপুৱা পাতিবা, থৈ দিয়া। ৰবাহে, কি হৈছে একো নজনাকৈ কথা নক'বা। অ' গড, যেনেকুৱাহে কৰিছে যেনিবা পৃথিৱীখন ধ্বংসহে হৈ গ'ল। অ, পৃথিৱীখন ধ্বংস হৈ গৈছে, চব শেষ হৈ গৈছে। কি কি চব শেষ হ'ল? আমাৰ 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 কি শেষ হ'ল? পা, কেনেকৈ কওঁ? পাৰ কি হ'ল? অনুজদা ইমান ডাঙৰ কাম এটা কৰিব মই ভবাই নাছিলোঁ। কি হৈছে ভালকৈ নোকোৱা কিয়? শ্বিট, পাক যদি ইমানে আমাক ক'ব লাগিছিল না, ইমান ডাঙৰ কাম এটা কিয় কৰিলে? তুমি কি হৈছে সেইটো কোৱাচোন মোক। এতিয়া পাৰ ৰিস্ক কোনে ল'ব? আৰে আবুল তাবুল যে বকি আছা, মেইন কথাটো কোৱাচোন।
কইছো পোনা কোয়া বাক থবলে আহি আছে কি কোনে ভিন্দই ভিন্দই কিয়া অনুজ দাই বলে এটা কি হবো অনুজ দাই এনেকুৱা কাম কৰিছে টক মই কত যোৱা সর ভালকৈ দি থৈ আহো সর দিবলে যোৱা ইটো দেহেৰা সর দিবলে গলে প্ৰবলেম আৰু বাঢ়িয়ে যাব তেতিয়া হলে কি এটা সহ্য কৰি থাকিম কৰিম কিবা এটা কি কৰিবা ইতিয়া কেনেকে কও একো কৰিব নোৱাৰা কৰিবলে হাহক কণ্ঠ থাকিব লাগিব তুমি তেনেকে কলে নহব নহয় ঘটনাটো কি হৈছে জানি লবটো লাগিব জানি লৈ দেখো আৰু জানিবলে কি থাকে আছে আৰু জানিবলে অকল অনুষ্ঠাক দুখ দিলে ন তাৰ মানে তুমি কি কব খুজিছা যে বাৰ গাটো ভুল আছে আছে বুলি কোৱা নাই থাকিব পাৰে নহলে অনুজা ইমান ডাঙৰ এটা কাম কৰিবলে সাহস কত পাব কি কি কলা তুমি এই অলপ আগলৈকে তুমি বাৰ গুণ গাই আছা আৰু এই বিপদটো অহা লগে লগে তুমি বাৰ কথা এনেকৈ কৈছা তোমাক মই নহয় মিনি ভগৱানে মোৰ ঘৰখন ঘৰ হোৱা তুমি চৰা নাই এনেকুৱা নকৰিবচোন ছাৰ মোৰ ভয় লাগে হয় মোৰো লাগিছে বিনয় কাক কি কম মানুহবোৰক কি কম বাবাক কি কম অপৰূপাক কি কম মানুহৰ কথা বাদ দিয়ক দাদাক হাৰি গ'লো মই মোৰ ল'ৰাৰ ওচৰত বৰ বেয়াকৈ হাৰি গ'লো বিনয় একো নহয় দাদাই বুজি পাব নাই নাই পূজাতে চব শেষ হৈ নাযায় বুজি ময়ো পাইছো বুজি তয়ো পাইছো মোৰ ঘৰখনৰ সমস্যা এতিয়া কেনেকৈ সমাধান হ'ব সাহস আছে মোৰ আছে মোৰ সাহস তাৰ ওচৰত কথা কোৱাৰ আকৌ সাহস আছে মোৰ নাই এজনী ছোৱালীৰ এটা সৰু ভুলৰ কাৰণে মই সকলোৰে ওচৰত সৰু হৈ যাব লগা হ'ল তাইৰ ওচৰত সৰু হ'লো ল'ৰাৰ ওচৰত সৰু হ'লো সকলো মানুহৰ ওচৰতে সৰু হ'লো মই কি হ'ব এতিয়া মোৰ কি হ'ব এতিয়া মোৰ একো নহয় ছাৰ চব ঠিক হৈ যাব আপুনি অকণমান ধৈৰ্য ধৰকচোন ধৈৰ্য ধৰাৰ কথাকৈ মোক সান্ত্বনা নিদিবি বিনয় মই চব বুজি এই জীৱন যুঁজখনত মই বৰ বেয়াকৈ হাৰি গ'লো বিনয় বৰ বেয়াকৈ হাৰি গ'লো উফ